হেল্ল' এভৰিৱান, মই গীতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জিবিলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ সৈতে আলোচনা কৰিব ওলাইছোঁ বৰ্তমান অসমৰ ৰাজ্যপাল, বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষৰ নামৰ লগতে অসমৰ মন্ত্ৰীসমূহৰ নাম আৰু তেওঁলোকৰ দায়িত্বত থকা বিভিন্ন দপ্তৰসমূহৰ বিষয়ে। অসমৰ যিকোনো কম্পিটিটিভ এক্সাম দিয়াসকলৰ বাবে এই ভিডিঅ'টো অতি উপকাৰী, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাব। এতিয়া বলক নহ'লে পলম নকৰি আমি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আমি চাম বৰ্তমান অসমৰ ৰাজ্যপালজনৰ নাম। আছামছ কাৰেণ্ট গভৰ্ণৰছ নেম, তেখেতৰ নাম হৈছে গুলাব চান্দ কাটাৰিয়া। গুলাব চান্দ কাটাৰিয়া আৰু তেওঁ হৈছে অসমৰ 31তম অৰ্থাৎ 31 সংখ্যক ৰাজ্যপাল। 31st গভৰ্ণৰ অফ আছাম হৈছে গুলাব চান্দ কাটাৰিয়া। ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে গুলাব চান্দ কাটাৰিয়া অসমৰ কিমান সংখ্যক ৰাজ্যপাল। তেতিয়া আপোনালোকৰ এনচাৰ হ'ব 31তম বা 31 সংখ্যক ৰাজ্যপাল। তেখেতে অসমৰ ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰে 2023 চনৰ 22 ফেব্ৰুৱাৰীত। ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে গুলাব চান্দ কাটাৰিয়াই অসমৰ ৰাজ্যপাল হিচাপে কেতিয়া শপত গ্ৰহণ কৰে। তেতিয়া আপোনালোকৰ এনচাৰ হ'ব 2023 চনৰ 22 ফেব্ৰুৱাৰীত। ইয়াৰ লগতে আপোনালোকে এইটোও জনাটো দৰকাৰ যে ইয়াৰ আগতে বা অসমৰ 30তম বা 30 সংখ্যক ৰাজ্যপাল কোন আছিল। অসমৰ 30 সংখ্যক ৰাজ্যপাল আছিল আছামছ 30th গভৰ্ণৰ ৱাজ জগদীশ মুখী। ইয়াৰ পিছত আমি চাম অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষজনৰ নাম। নেম অফ দ্য স্পীকাৰ অফ আছাম লেজিছলেটিভ এছেম্বলি, তেখেতৰ নাম হৈছে শ্ৰী বিশ্বজিৎ দৈমাৰী। শ্ৰী বিশ্বজিৎ দৈমাৰী এখেতে অসম বিধানসভাৰ অধ্যক্ষ হিচাপে পদভাৰ গ্ৰহণ কৰে 2021 চনৰ 21 মে'ত। অৰ্থাৎ 2021 চনৰ পৰা বৰ্তমানলৈকে অসম বিধানসভাৰ অধ্যক্ষজন হৈছে শ্ৰী বিশ্বজিৎ দৈমাৰী। তাৰপিছত আমি চাম অসম বিধানসভাৰ বৰ্তমান উপাধ্যক্ষজনৰ নাম। নেম অফ দ্য ডেপুটি স্পীকাৰ অফ আছাম লেজিছলেটিভ এছেম্বলি, তেখেতৰ নাম হৈছে ডাক্তৰ নুমল মমিন। ডাক্তৰ নুমল মমিন তেখেতে অসম বিধানসভাৰ উপাধ্যক্ষ হিচাপে পদভাৰ গ্ৰহণ কৰে 2021 চনৰ 21 মে'ত। অৰ্থাৎ 2021 চনৰ পৰা বৰ্তমানলৈকে অসম বিধানসভাৰ উপাধ্যক্ষজন হৈছে ডাক্তৰ নুমল মমিন। এতিয়া আমি চাম অসমৰ বৰ্তমানৰ মন্ত্ৰীসকলৰ নাম আৰু তেওঁলোকৰ দপ্তৰসমূহ। আছামছ কাৰেণ্ট মিনিষ্টাৰ্ছ নেম এণ্ড দিয়ৰ ডিপাৰ্টমেণ্টছ। প্ৰথমজন মন্ত্ৰী হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেত কোন হয় আমি সকলোৱে জানো। তেখেত হৈছে অসমৰ মুখ্যমন্ত্ৰী অৰ্থাৎ চিফ মিনিষ্টাৰ অফ আছাম। অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ উপৰিও তেখেতৰ ওপৰতনো আন কি দায়িত্ব থাকে সেই বিষয়ে আজি আমি আলোচনা কৰিম। প্ৰথমটো হৈছে গৃহ বিভাগ। গৃহ বিভাগ অৰ্থাৎ হোম ডিপাৰ্টমেণ্ট, অৰ্থাৎ গৃহ বিভাগৰ দায়িত্বও তেখেতৰ হাততে ন্যস্ত থাকে। তাৰপিছৰটো হৈছে পাৰ্চনেল ডিপাৰ্টমেণ্ট। তাৰপিছৰটো হৈছে লোকনিৰ্মাণ অৰ্থাৎ পাব্লিক ৱৰ্কছ, আৰু তাৰপিছত হৈছে বিতৰণ নকৰা অন্যান্য বিভাগৰ দায়িত্বসমূহ অৰ্থাৎ এনি আদাৰ ডিপাৰ্টমেণ্ট নট এলটেড টু এনি আদাৰ মিনিষ্টাৰ, অৰ্থাৎ যিসমূহ দায়িত্ব আন মন্ত্ৰীসকলক প্ৰদান কৰা হোৱা নাই সেই সকলোবোৰ দায়িত্ব তেওঁৰ হাততে ন্যস্ত থাকে। তাৰপিছৰজন মন্ত্ৰী হৈছে শ্ৰী ৰঞ্জিত কুমাৰ দাস। শ্ৰী ৰঞ্জিত কুমাৰ দাস এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট। 2 নম্বৰতে হৈছে খাদ্য অৰ্থাৎ ফুড। 3 নম্বৰতে হৈছে অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা অৰ্থাৎ চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছ। 4 নম্বৰতে হৈছে সাধাৰণ প্ৰশাসন অৰ্থাৎ জেনেৰেল এডমিনিষ্ট্ৰেশ্যন। এই সকলোবোৰ বিভাগৰ দায়িত্ব তেখেতৰ হাততে ন্যস্ত আছে। ইয়াৰ পৰা আপোনালোকক এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিব পাৰে যে অসমৰ খাদ্যমন্ত্ৰী অৰ্থাৎ ফুড মিনিষ্টাৰ কোন হয়। তেতিয়া আপোনালোকৰ এনচাৰ হ'ব শ্ৰী ৰঞ্জিত কুমাৰ দাস। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী অতুল বৰা। শ্ৰী অতুল বৰা এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে কৃষি আৰু উদ্যান শস্য এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ। 2 নম্বৰতে হৈছে পশুপালন আৰু পশু চিকিৎসা এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেৰিনাৰী। 3 নম্বৰতে হৈছে সীমান্ত সুৰক্ষা আৰু উন্নয়ন অৰ্থাৎ বৰ্ডাৰ এৰিয়া প্ৰটেকশ্যন এণ্ড ডেভেলপমেণ্ট, আৰু 4 নম্বৰতে হৈছে অসম চুক্তি ৰূপায়ণ অৰ্থাৎ ইমপ্লিমেণ্টেশ্যন অফ আছাম একৰ্ড। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুধিব পাৰে যে অসমৰ কৃষি মন্ত্ৰী অৰ্থাৎ এগ্ৰিকালচাৰ মিনিষ্টাৰ কোন হয়। তেতিয়া আপোনালোকৰ এনচাৰ হ'ব শ্ৰী অতুল বৰা। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম। শ্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে হস্ততাঁত আৰু বস্ত্ৰ অৰ্থাৎ হেণ্ডলুম এণ্ড টেক্সটাইল। তাৰপিছত 2 নম্বৰতে হৈছে ভূমি সংৰক্ষণ অৰ্থাৎ ছইল কনজাৰ্ভেশ্যন।
3 নম্বৰতে হৈছে বড়োলেণ্ড কল্যাণ অৰ্থাৎ ৱেলফেয়াৰ অফ বড়োলেণ্ড। এই তিনিটা বিভাগৰ দায়িত্ব তেখেতক প্ৰদান কৰা হৈছে। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুধিব পাৰে যে অসমৰ হস্ততাঁত বিভাগৰ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী। শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে পৰিৱেশ আৰু বন এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট, 2 নম্বৰতে হৈছে এক্ট ইষ্ট পৰিক্ৰমা অৰ্থাৎ এক্ট ইষ্ট পলিচি এফেয়াৰ্ছ আৰু 3 নম্বৰতে হৈছে সংখ্যালঘু কল্যাণ অৰ্থাৎ ৱেলফেয়াৰ অফ মাইনৰিটিজ। এই তিনিটা বিভাগৰ দায়িত্ব তেওঁক প্ৰদান কৰা হৈছে। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুধিব পাৰে যে অসমৰ বন মন্ত্ৰী কোন অৰ্থাৎ ফৰেষ্ট মিনিষ্টাৰ কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী পৰিমল শুক্লবৈদ্য। শ্ৰী পৰিমল শুক্লবৈদ্য এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে পৰিবহণ অৰ্থাৎ ট্ৰেন্সপৰ্ট, 2 নম্বৰতে হৈছে মীন পালন অৰ্থাৎ ফিচাৰিজ আৰু 3 নম্বৰতে হৈছে আবকাৰী অৰ্থাৎ এক্সাইজ ডিপাৰ্টমেণ্ট। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন দুটা সুধিব পাৰে যে অসমৰ পৰিবহণ মন্ত্ৰী অৰ্থাৎ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ কোন হয়? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী পৰিমল শুক্লবৈদ্য। নাইবা আপোনালোকক সুধিব পাৰে যে অসমৰ আবকাৰী বিভাগৰ মন্ত্ৰী কোন অৰ্থাৎ এক্সাইজ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী পৰিমল শুক্লবৈদ্য। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী কেশৱ মহন্ত। শ্ৰী কেশৱ মহন্ত তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ অৰ্থাৎ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ, 2 নম্বৰতে হৈছে চিকিৎসা শিক্ষা আৰু গৱেষণা অৰ্থাৎ মেডিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ, 3 নম্বৰতে হৈছে বিজ্ঞান আৰু প্ৰযুক্তি অৰ্থাৎ ছায়েন্স এণ্ড টেকন'লজি আৰু 4 নম্বৰতে হৈছে তথ্য প্ৰযুক্তি অৰ্থাৎ ইনফৰমেশ্যন টেকন'লজি। অৰ্থাৎ এই 4টা বিভাগৰ দায়িত্ব তেখেতক প্ৰদান কৰা হৈছে। ইয়াৰ ভিতৰত আপোনালোকক আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুধিব পাৰে যে অসমৰ স্বাস্থ্য মন্ত্ৰী অৰ্থাৎ হেল্থ মিনিষ্টাৰ কোন হয়? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী কেশৱ মহন্ত। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে ডাক্তৰ ৰণোজ পেগু। ডক্টৰ ৰণোজ পেগু তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে শিক্ষা, উচ্চ মাধ্যমিক আৰু প্ৰাথমিক শিক্ষা অৰ্থাৎ এডুকেশ্যন, হায়াৰ ছেকেণ্ডাৰী এণ্ড এলিমেণ্টাৰী এডুকেশ্যন, 2 নম্বৰতে হৈছে ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ কল্যাণ অৰ্থাৎ ট্ৰাইবেল ৱেলফেয়াৰ, ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেথ এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো আহিব পাৰে যে অসমৰ শিক্ষামন্ত্ৰী কোন হয়? এডুকেশ্যন মিনিষ্টাৰ কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব ডাক্তৰ ৰণোজ পেগু। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী অশোক সিংহল। শ্ৰী অশোক সিংহল তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে গৃহ আৰু নগৰ পৰিক্ৰমা অৰ্থাৎ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ, 2 নম্বৰতে হৈছে জলসিঞ্চন অৰ্থাৎ ইৰিগেশ্যন ডিপাৰ্টমেণ্ট। অৰ্থাৎ ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে অসমৰ জলসিঞ্চন বিভাগৰ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী অশোক সিংহল। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী যোগেন মোহন। শ্ৰী যোগেন মোহন এওঁৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট আৰু 2 নম্বৰতে হৈছে পাৰ্বত্য অঞ্চল উন্নয়ন অৰ্থাৎ হিলছ এৰিয়া ডেভেলপমেণ্ট। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী সঞ্জয় কিষাণ। শ্ৰী সঞ্জয় কিষাণ তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে চাহ জনজাতি উন্নয়ন ৱেলফেয়াৰ অফ টি ট্ৰাইবছ, 2 নম্বৰতে হৈছে শ্ৰমিক কল্যাণ অৰ্থাৎ লেবাৰ ৱেলফেয়াৰ। ইয়াৰ পৰা গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো সুধিব পাৰে যে অসমৰ চাহ জনজাতি উন্নয়ন বিভাগৰ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী সঞ্জয় কিষাণ। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰীমতী অজন্তা নেওগ। শ্ৰীমতী অজন্তা নেওগ এওঁৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে বিত্ত অৰ্থাৎ ফাইনেন্স আৰু 2 নম্বৰতে হৈছে মহিলা আৰু শিশু কল্যাণ অৰ্থাৎ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট। ইয়াৰ পৰা আপোনালোকক গুৰুত্বপূৰ্ণ প্ৰশ্ন দুটা সুধিব পাৰে যে অসমৰ বিত্ত মন্ত্ৰী অৰ্থাৎ ফাইনেন্স মিনিষ্টাৰ কোন আৰু নাইবা সুধিব পাৰে যে মহিলা আৰু শিশু কল্যাণ বিভাগৰ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰীমতী অজন্তা নেওগ। অসমৰ বিত্ত মন্ত্ৰী হৈছে শ্ৰীমতী অজন্তা নেওগ। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী পীযুষ হাজৰিকা। শ্ৰী পীযুষ হাজৰিকা তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে জলসম্পদ অৰ্থাৎ ৱাটাৰ ৰিচোৰ্চেছ, 2 নম্বৰতে হৈছে তথ্য আৰু জনসংযোগ অৰ্থাৎ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছ, 3 নম্বৰতে হৈছে সংসদীয় পৰিক্ৰমা অৰ্থাৎ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ আৰু 4 নম্বৰতে হৈছে সামাজিক ন্যায় আৰু সবলীকৰণ অৰ্থাৎ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট। এই 4টা বিভাগৰ দায়িত্ব তেওঁক প্ৰদান কৰা হৈছে আৰু ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী পীযুষ হাজৰিকা। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী বিমল বৰা। শ্ৰী বিমল বৰা এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে উদ্যোগ অৰ্থাৎ ইণ্ডাষ্ট্ৰিজ, 2 নম্বৰতে হৈছে বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান অৰ্থাৎ কমাৰ্চ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজেছ আৰু 3 নম্বৰতে হৈছে সাংস্কৃতিক পৰিক্ৰমা অৰ্থাৎ কালচাৰেল এফেয়াৰ্ছ। ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে অসমৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী কোন? কালচাৰেল এফেয়াৰ্ছৰ মিনিষ্টাৰ কোন? তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী বিমল বৰা।
ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰীমতী নন্দিতা গাৰ্লোচা। শ্ৰীমতী নন্দিতা গাৰ্লোচা তেখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে শক্তি অৰ্থাৎ পাৱাৰ, 2 নম্বৰতে হৈছে সমবায় অৰ্থাৎ কোঅপাৰেশ্যন আৰু 3 নম্বৰতে হৈছে খনি আৰু খনিজাত পদাৰ্থ অৰ্থাৎ মাইন্স এণ্ড মিনাৰেলছ আৰু 4 নম্বৰতে হৈছে খিলঞ্জীয়া আৰু জনজাতীয় বিশ্বাস আৰু সংস্কৃতি অৰ্থাৎ ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেইথ এণ্ড কালচাৰ। ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে অসমৰ শক্তিমন্ত্ৰী কোন, পাৱাৰ মিনিষ্টাৰ কোন, তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰীমতী নন্দিতা গাৰ্লোচা। ইয়াৰ পিছৰজন মন্ত্ৰী হৈছে শ্ৰী জয়ন্ত মল্ল বৰুৱা। শ্ৰী জয়ন্ত মল্ল বৰুৱা এখেতৰ হাতত থকা দপ্তৰসমূহ হৈছে 1 নম্বৰতে জনস্বাস্থ্য কাৰিকৰী অৰ্থাৎ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং, 2 নম্বৰতে হৈছে দক্ষতা অৰ্থাৎ স্কিল, 3 নম্বৰতে হৈছে নিয়োগ আৰু উদ্যমিতা অৰ্থাৎ এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰিনিয়ৰশ্বিপ আৰু 4 নম্বৰতে হৈছে পৰ্যটন অৰ্থাৎ টুৰিজিম। এই 4টা বিভাগৰ দায়িত্ব তেওঁক প্ৰদান কৰা হৈছে। ইয়াৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে যে অসমৰ নিয়োগ মন্ত্ৰী অৰ্থাৎ এমপ্লয়মেণ্ট মিনিষ্টাৰ কোন, তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী জয়ন্ত মল্ল বৰুৱা। নাইবা আপোনালোকক সুধিব পাৰে যে অসমৰ পৰ্যটন মন্ত্ৰী কোন, টুৰিজিম মিনিষ্টাৰ কোন, তেতিয়া আপোনালোকৰ উত্তৰ হ'ব শ্ৰী জয়ন্ত মল্ল বৰুৱা। আজিলৈ ইমানেই। ভিডিঅ'টো যদি ভাল পালে তেন্তে প্লিজ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। লগতে এনেকুৱা ভিডিঅ' আগলৈও পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।